নমস্কাৰ, মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম। আজি এটা নতুন ব্লগ। আমি গৈ আছোঁ কাৰ্বি আংলং ভেলুঘাট waterfall। লেটছ গো। হোজাৰ পৰা ওলাই এতিয়া ডবকা হৈ কাৰ্বি আংলং গৈ আছোঁ। পল ছাৰ আজি আমাৰ কাৰণে ড্ৰাইভাৰে হৈছে আৰু আছে মুনু। তাৰ পাছতে এয়া মই ৰিলছ বনাইছোঁ আৰু তাৰপিছতে নিকিতা আৰু সেইয়া শেষৰ ফালে কেমেৰা লৈ আমাৰ কৰিশ্মা। গৈ আছোঁ কাৰ্বি আংলং যোৱা ৰোডটোত গৈ আছোঁ। বাওঁ চাইডে সেইখন বুঢ়া পাহাৰ, গাড়ী গ্লাছ খুলিবই নোৱাৰি, বহুত ধূলি। পাহাৰৰ ৰাস্তা ওপৰলৈ উঠি গৈ আছোঁ। নিজৰাৰ শব্দ ইয়াতে শুনা পাইছোঁ। ফাইনেলি আমি পালোহি কাৰ্বি আংলং। এয়া হৈছে ভেলুঘাট ৱাটাৰফল। खूबसूरत सा पल बैठे रहे हम, चारों तरफ हरियाली है, जिसे देखकर मन खुश हो जाता है। सारी तकलीफ बेख्याली इन वादियों के बीच तलाश कर रहे तुझको, पर ऐसा लगता है इसमें खो जाए हमको देखकर हम ऐसे मुस्कुराया करते हैं जिससे सारे मसले जिंदगी। আমি যদিও ভেলুঘাট বুলি কৈছোঁ, ইয়াৰ মানুহে কিন্তু পাটলংকাম বুলিহে কৈছে ইয়াৰ নামটো। আৰু চিৰিত উঠি যাওঁতে ৰেড ব্লেক কালাৰ কৰা আছে, সেইটো কাৰ্বিসকলে তাহাঁতৰ এটা প্ৰতীক বুলি কৈছে। একেবাৰে ওপৰলৈ উঠি আহিলোঁ। ইমান এটা শান্তিৰ অনুভৱ। তাতে এখন দুখন ফটো ক্লিক কৰিলোঁ আৰু। ঘূৰি আহোঁতে আমি ডবকাত থকা আকাশীগংগা ৱাটাৰফল চাবলৈ সোমালোঁ। বহুত ঠাণ্ডা দেই। শ্ৰী শ্ৰী আকাশীগংগা শিৱ থান সোমোৱা বাৰু নহ'ল। যদি আপোনালোকে ভাল পালে তেনেহ'লে আহক আৰু উপভোগ কৰক ভেলুঘাট আৰু আকাশীগংগা।